হাই হ্যালো নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰ এটা নতুন ভিডিঅ' লৈ মই কমল ডেকাই আপোনালোকক স্বাগতম জনাইছোঁ। চাওক, যিহেতু এতিয়া অসমত ভগালী বিহুৰ বতৰ, চাৰিওপিনে ভেলাঘৰ বনাই আছে, মেজি বনাই আছে, তো আজি মই আপোনালোকক দেখুৱাম এটা নাওৰ আৰ্হিত বনোৱা ভেলাঘৰ। তো বলক এই বোম ভেলাঘৰটো চাবলৈ আপোনালোকে মোৰ লগত, আৰু যিহেতু ভগালী বিহুৰ বতৰ অলপ পিঠা পিঠা নাৰিকল দিয়া পিঠা, তো পিঠা খাই খাই বলক মোৰ লগত আপোনালোকেও এই বোম ভেলাঘৰটো চাবলৈ, যিটো ভেলাঘৰ নাৰ আৰ্হিত বনাইছে, তো বলক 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 বলক। মোৰ পিছফালে কুঁৱলী চাওক না, বাইক লৈ যাম বাইক লৈ যাম এই ঠাণ্ডাত আপোনালোকক ভেলাঘৰ দেখুৱাবলৈ। মোৰ পিছফালে কুঁৱলী চাওক, বৰ্তমান বাজিছে 6:30 হৈছে আৰু মই আপোনালোকক ভেলাঘৰ দেখুৱাবলৈ যাম নলবাৰীৰ কৈঠালগুছিলৈ। তো চাওক কুঁৱলী চাওক, কোনো অহা নাই মোৰ লগত, অকলে যাম মই বাইক লৈ কিনে। তো ৰাস্তাত মই আপোনালোক একো দেখুৱাব নোৱাৰিম, তো গৈ কিনে ডাইৰেক্ট একদম ভেলাঘৰটো আপোনালোকক দেখুৱাম। তো বলক আপোনালোকক বলক বলক। হাও ৰাস্তা কতে আকৌ দেখা চাখা নাপায় দেখোন, কিবা চেৰা বঞ্জিত থকা যেন লাগিছে। তো বৰ্তমান মই আছোঁ কৈঠালকুছি হাইস্কুলৰ খেলপথাৰত আৰু ইয়াতে বনাইছে এই ভেলাঘৰটো। চাওক সৌটো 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 ভেলাঘৰ আপোনালোকে দেখিছেনে, সৌটো ভেলাঘৰ। তো এই ভেলাঘৰটো মই আপোনালোকৰ ওচৰৰ পৰাই দেখুৱাবলৈ এটা চেষ্টা কৰিম। তো বলকচোন ভেলাঘৰটো এটা বম ভেলাঘৰ, সঁচা কৈছোঁ বম ভেলাঘৰ বম ভেলাঘৰ। সঁচাকৈ চাওকচোন কি মজা বনাইছে, একদম সঁচাকৈ চাওকচোন কি মজা বনাইছে, কি কম আৰু জানে। তো যিসকলে বনাইছে তেওঁলোকক মই চেলুট জনাইছোঁ ইমান ধুনীয়া ভেলাঘৰ এটা আমাক বনাই দেখুৱাৰ বাবে। এইটো হৈছে মই আপোনালোকক কৈ থকা এই বোম ভেলাঘৰটো নাৱৰ আৰ্হিত বনাইছে। চাওক তো বলক অলপ তলে ওপৰে সোমাই চাওঁ ভেলাঘৰটোৰ কেনেবা লাগে, তলতো সোমাই চাওঁ আৰু ওপৰতো উঠি চাওঁ কেনে লাগে, ৱা ৱা ৱা। আৰু এতিয়া মই য'ত থিয় হৈ আছোঁ এইটো হৈছে ভেলাঘৰটোৰ গ্ৰাউণ্ড ফ্ল'ৰ, মানে ইয়াতে মানে কি হয় খানা চানা বনাব আৰু খাব আৰু বনাই কিনে। তো এইটো হৈছে গ্ৰাউণ্ড ফ্ল'ৰ, আৰু এইটো হৈছে চৌকা চৌকা চৌকা, ইয়াত চৌকা ইয়াত ইয়াত বনাব জানে, খানা মাছ মাংস চব ইয়াত বনাব জানে। এইটো হৈছে চৌকা, চৌকাটো ৰেডি কৰা নাই বাৰু, ৰেডি কৰিব। এবাৰ ওপৰত উঠি চাওঁ ৰ'ব, যিহেতু আহিছোঁ তলখিনিতো চালোৱে, এবাৰ ওপৰত উঠি যাওঁ, চাওঁ বাৰু ওপৰত উঠি। অ' এনেকৈ ওপৰত উঠিব পাৰি, সেইটো জখলা আছে, চাওক এনেকৈ উঠি যাব পাৰি ওপৰত। ৱাও মজা, অ' পল্লু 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 মজা মজা, সঁচাই বিৰাট ভাল লাগিছে, কি ক'ম আৰু মানে, ৱাও মজা, নাইচ সুন্দৰ সুন্দৰ, কি ক'ম আৰু জানে, আল্টিমেট আল্টিমেট। তো বৰ্তমান মই আছোঁ ভেলাঘৰটোৰ ওপৰত, তো আল্টিমেট আল্টিমেট সঁচাই এটা সুন্দৰ ভেলাঘৰ বনায়। আৰু তলত খানা বনাব, মাছ মাংস বনাই কিনে ইয়াত ৰাতি শুব, তাৰমানে শুব। তো যিবিলাক ল'ৰাই ইয়াত থাকিব ইয়াত শুব, তলত খানা খাব ৰান্ধি কিনে আৰু ইয়াত শুব, আৰু এনেদৰে শুব। ৰ'ব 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 মই দেখা দিয়া, ৰ'ব দেখা দিওঁ আপোনালোকক, এনেদৰে শুব আৰু, এনেদৰে শুব আৰু, কি ক'ম আৰু মজা, শুই থাকক এনেকৈ। তো এইটোৱে আছিল সেই বোম ভেলাঘৰটো যিটো মই আপোনালোকক দেখুৱালোঁ নলবাৰীৰ কৈঠালকুছি হাইস্কুলৰ খেলপথাৰত বনাইছে। তো সঁচাকৈ প্ৰায় 200ডাল বাঘ হৈছে আৰু এমাহ এমাহ কাম কৰিছে বোলে, তাৰ ফলতে এই ভেলাঘৰটো হৈ উঠিছে। তো কি ক'ম আৰু, সঁচাই ভাল লাগিছে থাকিনে। তো ধন্যবাদ কৈঠালকুছিবাসী ৰাইজ, ইমান ধুনীয়া এটা ভেলাঘৰ আমাক বনাই দেখুৱাৰ বাবে। তো মোৰ হিয়াৰ পৰা আপোনালোকক জনাইছোঁ অলেখ অযুত ধন্যবাদ যিসকলে বনাইছে ভেলাঘৰটো। চাই আহি থাকোঁতে বাটে বাটে বাৰে বাৰে মোৰ এটাই কথা মনলৈ আহিছে, অসমত বাৰু ভেলাঘৰৰ নামত কিবা প্ৰতিযোগিতা হৈছে নেকি, ক'ৰবাত যদি ৰংঘৰ বনায়, ক'ৰবাত ভূপেন হাজৰিকা বনায়, ক'ৰবাত নাও বনায়, আৰু মিডিয়াইতো কৈয়ে থাকে অসমৰ এইটো এটা শ্ৰেষ্ঠ ভেলাঘৰ। তো এইবোৰ কৰিবলৈ বাদ দিয়ক, প্ৰতিযোগিতা কৰিব নালাগে, বনাওক ভেলাঘৰ, যিহেতু আমাৰ ভগালী বিহু, ভেলাঘৰ লাগিব মেজি লাগিব, বনাওক, কিন্তু প্ৰতিযোগিতা কৰিব নালাগে। আৰু চাওক কিছুমানে ৰংঘৰ বনাই জ্বলাই দিয়ে, কিছুমানে ভূপেন হাজৰিকা বনাব, ভূপেন হাজৰিকাৰ আৰ্হিত বনাব, ৰংঘৰৰ আৰ্হিত বনাব, এইবোৰ জ্বলাই দিয়ে। তো এইবোৰ জ্বলাই নিদিব, ভূপেন হাজৰিকাক আৰু এনেদৰে বনাই কিনে জ্বলাই দিয়া বস্তু নেকি, বা ৰংঘৰটো এনেদৰে জ্বলাই দিয়া বস্তু নেকি, তো জ্বলাই নিদিব আপোনালোকে, এইবোৰ ভাল নালাগে, সঁচাকৈ কৈছোঁ একদম ভাল নালাগে। আৰু চাওক যিবোৰে ডেকা ল'ৰাই বা যোনে নহওক আৰু ভেলাঘৰত থাকে, তেওঁলোকে একদম মদ পানী খাব, একদম ডিজে বজাব, ডিজে বজাব, হানি সিঙৰ গান লগাব, বাদশাৰ গান লগাব, ডিজে বলা হ'ব, তেতিয়া গানা বজা দে, হানি সিঙৰ গান লগাব, চানি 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 পানী পানী, মুঠতে বিভিন্ন ধৰণে এনেকুৱা গান বজায়। তো এইবোৰ আপোনালোকে নকৰিব, অসমীয়া গান বজাওক, বিহু বজাওক, আমাৰ জুবিনদাৰ ইমান ধুনীয়া ধুনীয়া বিহু আছে, জানমণি অঞ্জনা আগৰ পুৰণা পুৰণা বিহুবোৰ বজাওক, সঁচাকৈ বহুত ভাল লাগে। শেষত
ফগালীৰ ভেলাঘৰ, উৰুকাৰ ভোজ আৰু মেজিৰ পবিত্ৰ জোৰ উমেৰে আপোনালোকৰ জীৱনটো সুখময় হওক তাৰে কামনাৰে আজিলৈ বাই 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 বাই। পুনৰ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে জয় অসম।